ভালুক একেবাৰে গুচি গৈছিল। তাৰ পিছত হঠাৎ এটা বাঘ হাতী আহি গ'ল। হাতীটোৱে সুডালে দি এনেকুৱা আখি দিলে, এনেকুৱা আখি দিলে, তাৰপিছত আমি গোটেই কেইটা বাচি গ'লো। আজি দিনটোৱে আপোনালোকৰ ঘৰতে থাকিব। নহ'লেহে গৈ থাকো, আপোনালোকৰ দাদা সেই অফিচলৈ গৈছে চাগে, মোৰ আকৌ দেৰিয়ে হ'ব গৈ পাওঁতে। এই সৃষ্টিক চাব, আজি দিনটো আপোনালোকৰ ঘৰতে থৈ গ'লো। লগ লাগি খেলি থাকিম আৰু। অ সৃষ্টি, ব'ল আমোৰ লগত। অ মুনুকণ্ডা,
কথা কইতা আপনাদের লগত কথা বলে বাবা, তেতিয়া আমাৰ নেক্সট ভিডিঅ'বোৰ আপোনালোকে চাবলৈ পাব, তেতিয়া লগ পাম।